Namaskar. Agahmani Guwahati Kendra Puar Ansolik Batari Porhisu, Abha Bharaliye. Etia Pradhan Batari Homo Hoise. Sikitsahlo Homo Hotoka Bisonar Komeo, Ponsas Hotanko Bisona Hadharan Covid Roger Sikitsar Babe Hong Rock Hitokora Ahban, Mukhyamantri Sarbanando Sonowalor. Covid Protishedhok Pradanor Karjosuchir Tritiyo Porjayor Babe Naam Ponjiyonor Prokriya Arambho Hoar Prothom 3 Ghontat, Kali 80 Lakhotkoi Odhik Lokor Covin Portal Joge Naam Ponjiyon. Covid সংক্রমণৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচন আয়োগৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনাৰ বাবে কঠোৰ নিয়মাৱলী জাৰি আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাত দিল্লী মুম্বাই ইণ্ডিয়ানছৰ বিপৰীতে ৰাজস্থান ৰয়েলছৰ আজি প্ৰথমখন খেল আৰু দ্বিতীয়খন খেলত আহমেদাবাদত দিল্লী কেপিটেলছ কলকাতা নাইট ৰাইডাৰ্ছৰ মুখামুখি কোভিড 19ত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক সাৱধানতাসমূহ মানি চলিবলৈ আৰু 18 বছৰ ঊৰ্ধৰ সকলো ব্যক্তিকে বিনা দ্বিধাৰে প্ৰতিষেধক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো 18ৰ পৰা 44 বছৰ ব্যক্তিৰ বাবে প্ৰতিষেধক প্ৰদান প্ৰক্ৰিয়া পহিলা মেত আৰম্ভ হ'ব মাস্ক পৰিধান কৰক হাত ধোৱক আৰু দুগজ দূৰত্ব বৰ্তাই ৰাখি কোভিডক পৰাজিত কৰক এতিয়া শুনক বিতং বাতৰি মুখ্যমন্ত্রী সর্বানন্দ সোনোৱালে কৈছে যে কোভিড মহামাৰীৰ জটিল সময়ত সকলোৱে সংগবদ্ধ হৈ যুঁজ দিলেহে মহামাৰীক প্ৰতিহত কৰা সম্ভৱ ৰাজ্যখনৰ কোভিড পৰিস্থিতি সম্পৰ্কত কালি সেনা বাহিনী অৰ্ধসামৰিক বাহিনী কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন প্ৰতিষ্ঠান বিভিন্ন তেল কোম্পানী আদিৰ বিষয়ববীয়াসকলৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হোৱাৰ পাছতে মুখ্যমন্ত্রী সোনোৱালে এই মন্তব্য কৰে বৈঠকত অধ্যক্ষতা কৰি মুখ্যমন্ত্রীয়ে কয় যে কোভিডৰ প্ৰথমটো পৰ্যায়ত ৰাজ্যৰ স্বাস্থ্য বিভাগে গঢ়ি তোলা সবল আন্তঃগাঁথনিৰ পৰিপ্ৰেক্ষিতত সম্প্ৰতি ৰাজ্যখনত কোভিড আক্ৰান্তসকলৰ চিকিৎসাৰ বাবে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হোৱা নাই কিন্তু সমগ্ৰ দেশত কোভিডৰ দ্বিতীয়টো জোৱাৰে যি মাৰাত্মক ৰূপ ধাৰণ কৰিছে তাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যখনত সম্ভাব্য জটিল পৰিস্থিতিৰ মুখামুখি হোৱাৰ বাবে সাজু কৰি তোলাৰ প্ৰয়োজন আছে বুলি মুখ্যমন্ত্রী সোনোৱালে এই ক্ষেত্ৰত সংশ্লিষ্ট সকলো পক্ষৰে সহায় সহযোগিতাৰ প্ৰতি আহ্বান জনায় মুখ্যমন্ত্রী সোনোৱালে কালি উপস্থিত থকা প্ৰতিষ্ঠানসমূহৰ হাস্পতালবোৰত থকা বিছনাৰ কমেও 50% বিছনা সাধাৰণ কোভিড ৰোগীৰ চিকিৎসাৰ বাবে সংৰক্ষিত কৰাৰ পদক্ষেপ লবলৈও আহ্বান জনায় এই ক্ষেত্ৰত প্ৰয়োজন হোৱা অক্সিজেন আদিকে ধৰি অন্যান্য সা সুবিধা ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আগবঢ়োৱা হ'ব বুলিও মুখ্যমন্ত্রীয়ে কয় যোৱা নিশা ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভূমিকম্পৰ এটা মৃদু জোকাৰণিৰ অনুভূত হয় নিশা 1:21 অহা ভূমিকম্পটোৰ ৰিখটাৰ স্কেলত প্ৰাবল্য আছিল 4.6 ভূমিকম্পটোৰ অভিকেন্দ্ৰ তেজপুৰৰ ৰঙাপাৰা বুলি জানিব পৰা গৈছে অৱশ্যে ভূমিকম্পৰ ফলত কোনো ধৰণৰ ক্ষয় ক্ষতিৰ বাতৰি পোৱা হোৱা নাই ইপিনে মুখ্যমন্ত্রী সর্বানন্দ সোনোৱালে কালি পুৱাৰ ভাগত হোৱা ভূমিকম্পৰ অভিকেন্দ্ৰ শোণিতপুৰ জিলাৰ ঢেকিয়াজুলি আৰু পাৰ্শ্বৱৰ্তী অঞ্চল পৰিদৰ্শন কৰি ক্ষয় ক্ষতিৰ বুজ লয় মুখ্যমন্ত্রীয়ে ক্ষতিগ্ৰস্ত চিৰাজুলি আদৰ্শ চিকিৎসালয় পৰিদৰ্শন কৰাৰ লগতে চিকিৎসকৰ সৈতে মত বিনিময় কৰে উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ সৈতে টেলিফোনযোগে পৰিস্থিতিৰ বুজ লোৱাৰ লগতে সকলো ধৰণৰ সহযোগিতাৰ আশ্বাস দিছে ৰাজ্যত কালি হোৱা ভূমিকম্পৰ ক্ষয় ক্ষতিৰ বিষয়ে অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণক অৱগত কৰাবলৈ জনসাধাৰণৰ বাবে দুটা টল ফ্ৰী নম্বৰ মুকলি কৰা হৈছে অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ অধীনত পৰিচালিত ৰাজ্যিক জৰুৰী সেৱা কেন্দ্ৰৰ টল ফ্ৰী নম্বৰ 1070 আৰু 1079 যোগাযোগ কৰি জনসাধাৰণে এই সন্দৰ্ভত তথ্য দিব পাৰিব সেইদৰে জিলা দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ সৈতে সংলগ্ন জিলা জৰুৰী সেৱাৰ কেন্দ্ৰৰ টল ফ্ৰী নম্বৰ 1077 যোগাযোগ কৰি এই সন্দৰ্ভত তথ্য অৱগত কৰিব পাৰিব তদুপৰি প্ৰাধিকৰণৰ ইমেইল ঠিকনা seoc.asdma@assam.gov.in ত যোগাযোগ কৰি ভূমিকম্পৰ ক্ষয় ক্ষতিৰ সম্পৰ্কে তাৎক্ষণিকভাৱে জনাব পাৰিব স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে কোভিড প্ৰতিষেধকৰ প্ৰদান কাৰ্যসূচীৰ তৃতীয় পৰ্যায়ৰ বাবে নাম পঞ্জীয়নৰ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ প্ৰথম 3 ঘণ্টাত কালি বিয়লি 4 বজাৰ পৰা 7 বজালৈ 80 লাখতকৈ অধিক লোকে কোভিন পৰ্টেলযোগে নাম পঞ্জীয়ন কৰিছে এই ডিজিটেল মঞ্চত কোনো ধৰণৰ কাৰিকৰী বিজুতি অবিহনে সুকলমে কাম চলি আছে বুলি মন্ত্ৰালয়ে প্ৰকাশ কৰিছে মন্ত্ৰালয়ে লগতে কোৱিন মঞ্চৰ ছাৰ্ভাৰ বিকল হোৱা বুলি একাংশ সংবাদ মাধ্যমযোগে প্ৰচাৰিত বাতৰি ভিত্তিহীন বুলি অভিহিত কৰিছে স্বাস্থ্য মন্ত্ৰালয়ে কৈছে যে প্ৰথম 3 ঘণ্টাত 38.3 কোটি লোকে পৰ্টেলটো হিট কৰে আৰু 1.45 কোটি SMS সফলতাৰে প্ৰেৰণ কৰা হয়
এই পোর্টেলত প্রতি সেকেন্ডত 55,000 লোকে হিট কৰিছে আৰু সম্পূৰ্ণৰূপে কাৰ্যক্ষম হৈ আছে। এতিয়ালৈকে তৃতীয় পৰ্যায়ৰ বাবে 80,000তকৈ অধিক লোকে নাম পঞ্জীয়ন কৰিছে। মন্ত্ৰালয়ে প্ৰকাশ কৰিছে যে অতিকে গতিশীল আৰু নিৰ্ভৰযোগ্য প্ৰযুক্তিৰ সহায়ত কোৱিন ছফ্টৱেৰ বিকাশ কৰা হৈছে আৰু ইয়াৰ সহায়ত যিকোনো ঠাইৰ পৰা সহজে কোভিড প্ৰতিষেধকৰ গ্ৰহণৰ বাবে নাম পঞ্জীয়ন কৰিব পৰা যায়। 18 বছৰ ঊৰ্ধৰ সকলো ব্যক্তিৰ কোভিড প্ৰতিষেধক গ্ৰহণৰ বাবে নাম পঞ্জীয়নৰ প্ৰক্ৰিয়া কালি আৰম্ভ হয়। নাম পঞ্জীয়ন কৰা লোকসকলক 1 মে'ৰ পৰা প্ৰতিষেধক প্ৰদান কৰা হ'ব। সকলো যোগ্য হিতাধিকাৰীয়ে cowin.gov.in পৰ্টেল, আৰোগ্য সেতু এপ আৰু উমংগ এপৰ জৰিয়তে নাম পঞ্জীয়ন কৰিব পাৰিব। কোভিড সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচন আয়োগে 4খন ৰাজ্য আৰু এটা কেন্দ্ৰীয় শাসিত অঞ্চলত অলপতে হৈ যোৱা বিধানসভা নিৰ্বাচনৰ ভোটগণনাৰ বাবে কঠোৰ নিয়মাৱলী জাৰি কৰিছে। এই অনুসৰি RT-PCR বা ৰেপিড এণ্টিজেন পৰীক্ষাৰ ফলাফল নিগেটিভ নোহোৱাকৈ প্ৰাৰ্থী বা পলিং এজেণ্টক কাকোৱে ভোটগণনা কক্ষত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। অৱশ্যে কোভিডৰ দুয়োপালি প্ৰতিষেধক গ্ৰহণ কৰা লোকক গণনা কক্ষত প্ৰৱেশৰ অনুমতি দিয়া হ'ব। আয়োগে ভোটগণনা চলি থকাৰ সময়ত গণনা কক্ষৰ বাহিৰত জনসমাগম নিষিদ্ধ কৰিছে। নডেল বিষয়াৰ দায়িত্বত থকা জিলা নিৰ্বাচনী বিষয়াসকলে প্ৰতিটো ভোটগণনা কেন্দ্ৰত কোভিড বিধি আখৰে আখৰে মানি চলাটো নিশ্চিত কৰিব লাগিব। ইয়াৰ উপৰি স্থানীয় স্বাস্থ্য কৰ্তৃপক্ষই ভোটগণনাৰ কেন্দ্ৰসমূহত পৰিষ্কাৰ পৰিচ্ছন্নতা তথা স্বাস্থ্য বিধি মানি চলা হৈছে বুলি প্ৰমাণ পত্ৰ দিব লাগিব। অহা 2 মে'ত হ'বলগীয়া ভোটগণনাৰ বাবে বিভিন্ন জিলা প্ৰশাসন সাজু হৈ উঠিছে। গোলাঘাট জিলাৰ গোলাঘাট আৰু খুমটাই সমষ্টিৰ বাবে হ'বলগীয়া ভোটগণনাৰ বাবে প্ৰশাসনে প্ৰস্তুতি সম্পন্ন কৰিছে। জিলাখনত সেইদিনা 6টা ভোটগণনা কেন্দ্ৰত 33খনকৈ মেজত গণনা কৰা হ'ব। প্ৰতি কক্ষতে কোভিড বিধি মানি চলাটো নিশ্চিত কৰা হ'ব। ধেমাজি জিলাত 3টা প্ৰেক্ষাগৃহত 63খন মেজত 17টা পৰ্যায়ত ভোটগণনা কৰা হ'ব। বজালি জিলাৰ 2টা বিধানসভা সমষ্টিৰ প্ৰতিটোৰে বাবে 2টাকৈ গণনা কেন্দ্ৰ থাকিব। প্ৰতিটো কেন্দ্ৰত 7খনকৈ মেজ ৰখা হ'ব। গোৱালপাৰা জিলাৰ 4টা সমষ্টিৰ ভোটগণনাৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে। কোকৰাঝাৰ জিলাত ভোটগণনা প্ৰক্ৰিয়া শান্তিপূৰ্ণভাৱে, নিয়াৰিকৈ আৰু কোভিডৰ নীতি নিৰ্দেশনা মানি অনুষ্ঠিত কৰাৰ বাবে সকলো পদক্ষেপ লোৱা হৈছে। জিলাখনত ভোটগণনা নিয়োজিত হ'বলগীয়া বিষয়া কৰ্মচাৰীসকলৰ অন্তিম পৰ্যায়ৰ প্ৰশিক্ষণ সম্পূৰ্ণ হৈছে। কামৰূপ জিলাত কালি 2 মে'ত ভোটগণনা সন্দৰ্ভত জিলা উপায়ুক্তই বিভিন্ন ৰাজনৈতিক দলৰ প্ৰতিনিধি আৰু প্ৰাৰ্থীসকলৰ সৈতে আলোচনাত মিলিত হয়। অহা 2 মে'ত অসম, তামিলনাডু, পশ্চিমবংগ, কেৰালা আৰু পুডুচেৰীত বিধানসভাৰ লগতে বিভিন্ন ৰাজ্যৰ উপ নিৰ্বাচনৰ ভোটগণনা কৰা হ'ব। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে, এই বাতৰি আমাৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী অথবা নিউজ অন AIR এপ যোগেও শুনিব পাৰিব। ৰাজ্যখনত কোভিড 19 আক্ৰান্তৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত সজাগতা অৱলম্বন অত্যন্ত প্ৰয়োজনীয়। ইয়াৰ লগতে প্ৰতিষেধক গ্ৰহণ কৰি কোভিডৰ বিৰুদ্ধে যুঁজ দিয়াৰ ক্ষমতা গঢ়ি তুলিলেহে এই মহামাৰী নিয়ন্ত্ৰণ কৰাটো সম্ভৱ হৈ উঠিব। শিশুৰ পৰা বৃদ্ধলৈকে সকলো লোককে এই ভাইৰাছে আক্ৰমণ কৰিব পাৰে যদিও সজাগতাৰ দ্বাৰা ইয়াক প্ৰতিহত কৰিব পৰা যায়। এই সন্দৰ্ভত চকু ৰোগ বিশেষজ্ঞ ডাঃ বিজুলী গোস্বামীয়ে এইদৰে কয়। এই কৰোণা মহামাৰীৰ যিটো দ্বিতীয় ঢৌ আহিছে, এই ঢৌৱে সকলোকে অতিক্ৰম মানে আক্ৰান্ত হ'ব পাৰে। যিকোনো ব্যক্তি শিশুৰ পৰা বৃদ্ধলৈকে আক্ৰান্ত হ'ব পাৰে। গতিকে সকলোৱে অতি সাৱধান আৰু সচেতনতাৰে থকা উচিত। এই মহামাৰীৰ সময়ত কৰোণা ভাইৰাছৰ যিটো সংক্ৰমণ হৈছে, দ্ৰুতগতিত সংক্ৰমণ হৈছে, আমাৰ অসমৰো গাঁৱে ভূঞে নগৰে চহৰে সকলোকে চুই গৈছে। গতিকে আমি শ্ৰোতাসকলক এটাই অনুৰোধ জনাইছো, আপোনালোকে সততে ঘৰৰ পৰা বাহিৰ ওলোৱাৰ সময়ত মাস্ক পৰিধান কৰক, চেনিটাইজাৰ ব্যৱহাৰ কৰক, চাবোনেৰে হাত ধোৱক, ঘৰলৈ আহি যিবিলাক পিন্ধা কাপোৰ কানি থাকে সকলোবোৰ ভালকে ধুই চাফা কৰি পেলাই থাকিব, মানে আমাৰ পাৰ্চনেল হাইজিনটো মেইনটেইন কৰিব সদায়। আৰু কৰোণা ৰোগৰ এটা লক্ষণ হৈছে চকু ৰঙা পৰা, খচখচনি, ফুলি যোৱা। সেইকাৰণে কিছুমান ব্যক্তি আমি সততে পাই থাকো যে চকু ৰঙা পৰি অহা ব্যক্তিসকলৰ গাটো অকমান জ্বৰ জ্বৰ ভাৱ এটা লাগে। তেওঁলোকে কিন্তু কৰোণা ভাইৰাছৰ কাৰণে এই ৰেপিড এণ্টিজেন টেষ্টটো বা RT-PCR টেষ্টটো
অতি প্রয়োজন কারণ এই রোগটো সোনকালে আমি যিমান সোনকালে চিনাক্তকরণ করব পাৰো তেতিয়াহলে রোগীগৰাকীক আমি আইসোলেট কৰি ৰাখিব পাৰো আচুতীয়াকৈ ৰাখিব পাৰো আৰু তেতিয়া ঘৰৰ পৰিয়ালৰ বাকী সদস্যসকল নিৰাপদে থাকিব এই ৰোগৰ পৰা সংক্ৰমণটো আমি প্ৰতিৰোধ কৰিব পাৰিম আৰু এটা মোৰ অনুৰোধ এতিয়া দেখিছো যে উৎসৱ পৰ্ব বিয়া বাৰু এইবিলাকত বাহুল্য নকৰি সামাজিক জাত নিয়মটো কৰি থোৱাই বাঞ্ছনীয় কাৰণ এনেকুৱা বিয়া বা অন্য ধৰ্মীয় অনুষ্ঠানবিলাকতো দেখা পাওঁ যে এই ৰোগটো দ্ৰুতগতিত সংক্ৰমণ হ'ব পাৰে গতিকে ঘৰতে থাকক সুৰক্ষিত হৈ থাকক আৰু অলপমান আমাৰ স্বাস্থ্য বিভাগ অতিকে সচেতন হৈ পৰিছে বিভিন্ন আমাৰ চেণ্টাৰ ওলাইছে কভিড টেষ্ট কৰাৰ গতিকে সামান্য কিবা অসুবিধা পালে বা কিবা লক্ষণ দেখা পালে লগে লগে গৈ এই কভিড টেষ্টটো কৰাই লওক আৰু মই অনুৰোধ জনাইছো ভেকচিনেশ্যনত গুৰুত্ব দিয়ক গতিকে ভেকচিনেশ্যন ল'বলৈ কোনো এলাহ নকৰিব বা ভয় নকৰিব তেতিয়া আমি নিজকেও প্ৰতিৰক্ষা কৰিব পাৰিম আমাৰ পৰিয়ালক পাৰিম লগতে সমাজকো আমি এই ৰোগৰ সংক্ৰমণৰ পৰা আঁতৰাই ৰাখিব পাৰিম অসমৰ লগতে চুবুৰীয়া ৰাজ্যসমূহতো কোভিডৰ সংক্ৰমণ অব্যাহত আছে অৰুণাচল প্ৰদেশত 123 লোকক নতুনকৈ কোভিডত আক্ৰান্ত হোৱাত বৰ্তমান ৰাজ্যখনত সক্ৰিয় কোভিড ৰোগীৰ সংখ্যা 819লৈ বৃদ্ধি পালে আনহাতে 28 সুস্থ হৈ উঠাত মুঠ আৰোগ্যৰ সংখ্যা 17,021 হৈছেগৈ মণিপুৰত যোৱা 24 ঘণ্টাত 269 লোকক নতুনকৈ কোভিডত আক্ৰান্ত হৈছে উল্লেখযোগ্য যে ৰাজ্যখনত এই বছৰটোত এটা দিনত আক্ৰান্তৰ সংখ্যা এয়াই সৰ্বাধিক বৰ্তমান ৰাজ্যখনত 1230 কোভিড ৰোগী আছে মুঠ আক্ৰান্তৰ সংখ্যা 31,000 অধিক হৈছেগৈ এতিয়ালৈকে ৰাজ্যখনত 29,376 লোক সুস্থ হৈ উঠিছে আৰু আৰোগ্যৰ হাৰ হৈছে 94.75%। উল্লেখযোগ্য যে ৰাজ্যখনত এতিয়ালৈকে স্বাস্থ্যকৰ্মী আৰু কোভিড যোদ্ধাকে ধৰি মুঠ 147,012 কোভিড প্ৰতিষেধকৰ প্ৰথম পালি গ্ৰহণ কৰিছে আনহাতে 65,911 দ্বিতীয় পালি লৈছে ত্ৰিপুৰাতো কোভিড মহামাৰীয়ে জটিল ৰূপ ধাৰণ কৰিছে ৰাজ্যখনত যোৱা 24 ঘণ্টাত 111 নতুনকৈ কোভিডত আক্ৰান্ত হোৱাত সক্ৰিয় কোভিড ৰোগীৰ সংখ্যা 793 বৃদ্ধি পালে খেলৰ বাতৰি আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ আজি দুখন খেল নতুন দিল্লী আৰু আহমেদাবাদত অনুষ্ঠিত হ'ব নতুন দিল্লীত বিয়লি 3:30 অনুষ্ঠিত হ'বলগীয়া প্ৰথমখন খেলত ৰাজস্থান ৰয়েলছ মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি হোৱাৰ বিপৰীতে সন্ধিয়া 7:30 আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত হ'বলগীয়া দ্বিতীয়খন খেলত দিল্লী কেপিটেলছ কলকাতা নাইট ৰাইডাৰ্ছৰ মুখামুখি হ'ব নতুন দিল্লীত যোৱা নিশা অনুষ্ঠিত আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত চেন্নাই ছুপাৰ কিংছে ছানৰাইজাৰ্ছ হায়দৰাবাদক 7 পৰাস্ত কৰে টছত জিকি প্ৰথমে বেট ধৰাৰ সিদ্ধান্ত লৈ হায়দৰাবাদ দলে নিৰ্ধাৰিত 20 মনীষ পাণ্ডেৰ 61 ডেভিড ৱাৰ্নাৰৰ 57 সহায়ত 3 বিনিময়ত 171 সংগ্ৰহ কৰে এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিৰ চমু অৱলোকন ভাস্বতী চক্ৰৱৰ্তীৰ পৰা কৰোণা সংক্ৰমণৰ ভয়াৱহতাৰ মাজতে ৰাজ্যত কালি পুৱা অহা ভূমিকম্পৰ বাতৰিটো আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কাকতসমূহে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে এই বাতৰিক অসমীয়া প্ৰতিদিন কাকতে ৰাজ্যত বৰ ভূঁইকপৰ প্ৰচণ্ড কম্পন নিয়মীয়া বাৰ্তা কাকতে বৰ ভূঁইকপৰ বৰ জোকাৰণি আমাৰ অসম কাকতে 9 ঘণ্টাত 11 ভূঁইকপ বিপৰ্যস্ত অসম দৈনিক অসম কাকতে ভূঁইকপে কপালে কোভিড ক্লান্ত ৰাজ্যক অসমীয়া খবৰ কাকতে 50 পাছত অসমত বৰ ভূঁইকপ দৈনিক অগ্ৰদূত কাকতে ৰাজ্যত শতিকাৰ সৰ্ববৃহৎ ভূমিকম্পত ত্ৰাস আদি শিৰোনামেৰে প্ৰধান বাতৰি প্ৰকাশ কৰিছে এই বাতৰিক দ্য আছাম ট্ৰিবিউন কাকতেও গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে গভীৰ সংকটত ৰাজ্যৰ চাহ উদ্যোগ খৰাং বতৰ কেঁচাপাতৰ উৎপাদন হ্ৰাস এই শিৰোনামেৰে দৈনিক জনভূমি কাকতে মুখ্য বাতৰি পৰিৱেশন কৰিছে কৰোণা মহামাৰীৰ প্ৰাদুৰ্ভাৱৰ বাবে অহা 4 মেৰ পৰা হ'বলগীয়া উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা স্থগিত হোৱাৰ বাতৰিকো আজিৰ কাকতসমূহে প্ৰথম পৃষ্ঠাত স্থান দিছে প্ৰটেক্ট ডিজেবলড ওমেন হু ফেচ থ্ৰেট অফ ভায়লেন্স এই শিৰোনামেৰে দ্য টাইমছ অফ ইণ্ডিয়া কাকতে প্ৰধান বাতৰি প্ৰকাশ কৰিছে আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে কৰোণাৰ দুপালি প্ৰতিষেধক নললে প্ৰৱেশ নিষিদ্ধ ভোটগণনা কেন্দ্ৰত ম্যানমাৰৰ শিবিৰৰ পৰা আহি সেনাৰ ওচৰত আত্মসমৰ্পণ জীৱন মৰণৰ ইত্যাদি এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰি চমু অৱলোকন ধন্যবাদ ভাস্বতী চক্ৰৱৰ্তী বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ চিকিৎসালয়সমূহত থকা বিচনাৰ কমেও 50% বিচনা সাধাৰণ কোভিড ৰোগীৰ চিকিৎসাৰ বাবে সংৰক্ষিত কৰাৰ আহ্বান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কোভিড সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচন আয়োগৰ বিধানসভা নিৰ্বাচনৰ ভোটগণনাৰ বাবে কঠোৰ নিয়মাৱলী জাৰি আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাত আজি দিল্লী মুম্বাই ইণ্ডিয়ানছৰ বিপৰীতে ৰাজস্থান ৰয়েলছৰ প্ৰথমখন খেল পৰাঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।